তো বসুতে এটো হয় একদম পুরা ঘিউ হেৰি হৈ আছে ভিতৰত ইয়া সাতুগুৰি আছে দেখিছ আপোনালোকে তো এটা মই খাম অকণমান বহুত গৰম বাপে বাপ ভাতা আছে এই আলু ভাতা আছে এই গ্ৰীণ চাটনি আছে এই লহচুন চাটনি আছে জানি এই ঘি আছে দেশী ঘি আছে লিট্টি তো গাইজ আমি এতিয়া সৰস্বতী পূজা আছিলে আজি সৰস্বতী পূজা আমি চাই মেলি আহিলোঁ আহি পেলাই খালোঁ বেলেগত খাই পেলাই আহি এতিয়া কিবা লিট্টি চকানে কি ক'লে চ' আমি ইয়াক খাবলৈ আহিছোঁ ইয়ালৈ তো ইয়াত বনাই আছে তো আপোনালোকক দেখুৱাম কেনেকৈ বনায় কি কথা আজি বহুত বতৰ বেয়া আমি বহুত এইটো ঠাণ্ডা ঠাণ্ডা লিট্টি চকা খোৱা মজাই বেলেগ ঠিক নাই এইটো আচলতে বিহাৰৰ আইটেম হয় বিহাৰৰ আইটেম আৰু এইটো বনাই যিটো আমাৰ গৰু গোবৰটো যে সেই বস্তুটো শুকুৱাই পেলাই তাত আচলতে তাত পৰে দেখাই গাৰু তাত পৰে কিন্তু ইয়াত ইহঁতি কয়লাত হেৰি কৰিছে বিহাৰ দুস্মেকাৰ তাই না বিহাৰ মে এটা কি কি আছে দেখুৱাই দিয়া ধুনীয়াকৈ ভাৰ্তা আছে এই আলু ভাৰ্তা আছে এই গ্ৰীণ চাটনি আছে এই লহচুন চাটনি আছে জানি এই ঘি আছে দেশী ঘি আছে লিট্টি আটা আটা কেন্দ্ৰ মে সাতুগুৰি আছে মিস্পি ষ্টিম কৰকে ঘি মে ডুবাকে চাটনি সব আটা এইটো বনাকে দেখাও অভি কেছে বনে না ও নেই পেলে কেছে বনাতা না ও মিটি কো কেছে ডালকে এই আটা আছে সাতুগুৰি আছে तो अभी एक बनाइए हमारे लिए अभी बनाइए एक प्लेट बनाइए एक प्लेट का कितना दाम है फुल प्लेट 120 टका हाफ प्लेट का 60 टका फुल प्लेट बनाइए गर्म है ना एकदम पूरा খানে কে রেডি আবি এটা মই খাই পেলাই চাম বস্তু মই আজিলৈকে খোৱা নাই যিহেতু বিহাৰৰ আইটেম হয় তো আমাৰ যোৰহাটত জেপিআৰত পায় তো আপোনালোকে ইয়াত আহিব পাৰে জেপিআৰ সোমাই আহি আপোনালোকে দেখিব তো ইয়াতে পায় নতুনকৈ খুলিছে ন কিমান দিন হ'ল সমথিং এক মাহ হ'ল না তো আমি খাকে দেখেগা কৰি আছে এবাৰ তো বস্তুটো এইটো হয় একদম পুৰা ঘিউ হেৰি হৈ আছে এইটো ভিতৰত ইয়াৰ চাটুগুৰি আছে দেখিছে আপোনালোকে তো এইটো মই খাম অকণমান বহুত গৰম বাপে বাপ লাইফত প্ৰথম খাম আজি মজা আছে ঐ ইন লোকক কবি দেছি না সঁচাকৈ বিৰাট ধুনীয়া মটন চিকেন খাকে অ আচ্ছা লাগে না চিকেন কা ভি রাতা হ্যাঁ মিলতা মজা বিহার ফিল আর এই ঠান্ডা বটত খাওয়া মজা আবে গরম গরম একদম তো এখনই হয় এখন লিট্টি চকার তো আপনার আহিবা পায় জেপিআর আছে